আজি তিনিচুকীয়া মতা প্ৰজা সৰ্বাংগ সিংহৰ ৰাজধানীত আমি সদূৰ অসম আহোম সভা, অসম মৰাণ সভা, সদূৰ অসম মতক সন্মিলনৰ নেতৃবৃন্দ আৰু মহাসংঘৰ নেতৃবৃন্দৰ উপস্থিতিত যৌথ সংবাদমেল যোগে আমি কিছু কথা স্পষ্টভাৱে অসমৰ ৰাইজক জনাব খুজিছো। অসম বাংলাদেশৰ অংগ আছিল নেকি, নে অসমৰ পৰা বাংলাদেশ 1971 চনৰ 25 মাৰ্চত পৃথক হৈছিল? কি কাৰণত দেশৰ সংবিধান প্ৰদত্ত 1951 বিৰোধিতা কৰি 1971 চনৰ 25 মাৰ্চ অসমত বিদেশী চিনাক্ত কৰাৰ ভিত্তি কৰাত সমৰ্থন কৰিছে? ইয়াৰ উত্তৰ 6 নম্বৰ দফা কমিটিয়ে দিব পাৰিবনে? ন্যায়াধীশ বিপ্লৱ শৰ্মাৰ নেতৃত্বত এই 6 নম্বৰ দফা কমিটিয়ে 71 চনৰ 25 মাৰ্চক ন্যায্যতা কেনেকৈ প্ৰদান কৰিলে? 6 নম্বৰ দফাই খিলঞ্জীয়া জনগোষ্ঠী বা অসমীয়া সম্প্ৰদায়বোৰৰ একো উপকাৰ নকৰে, উপকাৰ কৰিব কেৱল মাত্ৰ অবৈধ বিদেশী আৰু বহিৰাগত লোকৰহে। 1826 চনৰ পৰা 1951 চনলৈকে সকলোকে অসমীয়া তথা খিলঞ্জীয়া বুলি কৈ চিৰাকালৰ বাবে খিলঞ্জীয়া জনগোষ্ঠীসমূহক শাসন ক্ষমতা তথা অধিকাৰৰ পৰা বঞ্চিত কৰিব খুজিছে এই 6 নম্বৰ দফা সমিতিয়ে। 6 নম্বৰ দফা সমিতিয়ে দেশৰ সংবিধান আৰু আন্তঃৰাষ্ট্ৰীয় নীতিৰ বিৰুদ্ধে গৈছে। দেশৰ সংবিধানত বিদেশী চিনাক্ত কৰাৰ ভিত্তিবছৰ 48 চনৰ 19 জুলাই বুলি লিপিবদ্ধ হৈ আছে, কিন্তু ভাৰতে 47 চনৰ 15 আগষ্টত স্বাধীনতা লাভ কৰাৰ 3 বছৰ পিছতে 1951 চনত প্ৰথম লোকপিয়ল সম্পাদন কৰিছিল। সেই তথ্যৰ বাবে 1951 চনটো বিদেশী চিনাক্ত কৰাৰ ভিত্তিবছৰ বুলি গণ্য কৰা হয়। 6 বছৰীয়া অসম আন্দোলনৰ শ্বহীদসকলে 1951 চন ভিত্তি বছৰ প্ৰতিষ্ঠা কৰাৰ দাবীতেই জীৱন আহুতি দিছিল। শ্বহীদসকলকে অপমান কৰি আছোৱে 71 চনৰ 25 মাৰ্চলৈকে অবৈধ বিদেশী ৰখাৰ বাবে ভাৰত চৰকাৰৰ সৈতে বুজাবুজি কৰিছিল। এই বুজাবুজি পত্ৰৰ 6 নম্বৰ দফা কাৰ্যকৰী হলে অসমৰ সকলো সমস্যাৰ সমাধান হব, এনে এটা ধাৰণা দি খিলঞ্জীয়া জনগোষ্ঠী সমূহৰ মৃত্যু নিশ্চিত কৰিবলৈকে আছু আৰু অগপ অসম সাহিত্য সভা আদিয়ে আপ্ৰাণ চেষ্টা কৰি আছে। সমিতিয়ে 1951 চনৰ পৰা 71 চনৰ 25 মাৰ্চলৈকে অসমত অবৈধভাৱে সোমোৱা প্ৰায় 80 লাখ অবৈধ বিদেশীক ৰখাৰ বাবে পৰামৰ্শ দি দেশৰ সংবিধান আৰু আন্তঃৰাষ্ট্ৰীয় নীতি উলংঘা কৰিছে। আন্তঃৰাষ্ট্ৰীয় নীতি অনুসৰি খিলঞ্জীয়া লোকৰ ভিত্তিবছৰ 1826 হবই লাগিব। ইয়াৰ বিৰোধিতা কৰি 1826 চনৰ পৰা 51 চনৰ ভিতৰত অসমত সোমোৱা সকলো বিদেশী বহিৰাগত লোককে ভাৰতীয় তথা অসমীয়া বুলি অভিহিত কৰি অসমীয়াৰ ভিত্তি 1951 হব লাগে বুলি পৰামৰ্শ দিছে। লগতে 1951 চনৰ পৰা 71 চনৰ 25 মাৰ্চলৈকে অসমত সোমোৱা 80 লাখ অবৈধ বাঙালী ভাষী, হিন্দু, মুছলমান আৰু নেপালী বিদেশী লোকৰ নাম ভোটাৰ তালিকাত অন্তৰ্ভুক্ত কৰি ভাৰতীয় নাগৰিকত্ব দিয়াৰ পক্ষত প্ৰতিবেদন দিছে। ন্যায়াধীশ হৈ দেশৰ সংবিধান উলংঘা কৰি এনে খিলঞ্জীয়া ধ্বংসকাৰী পৰামৰ্শ কেনেকৈ দিব পাৰে? সমিতিয়ে আন্তঃৰাষ্ট্ৰীয় নীতি অনুসৰি অসমত খিলঞ্জীয়াৰ ভিত্তিবছৰ 1826 হব লাগিব বুলি প্ৰস্তাৱ দি খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ সুৰক্ষাৰ বাবে শাসন ক্ষমতা আৰু অধিকাৰ আদি সৰ্বকালৰ বাবে সুৰক্ষিত কৰিবলৈহে ভাৰত চৰকাৰে সন্মতি জনোৱা ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়াসকলৰ অধিকাৰ চন 2007 মতে সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈহে পৰামৰ্শ দিব লাগিছিল, কিন্তু নিদিলে। 1826 চনৰ পৰা 1947 চনৰ ভিতৰত অসমত সোমোৱা তথা সাম্ৰাজ্যবাদী ব্ৰিটিছে অসমত উপনিৱেশিক চৰকাৰ চলাবলৈ আনি থৈ যোৱা সম্প্ৰদায়বোৰক অসমীয়া বুলি কোৱাটোও ভুল। এইসকলৰ 20 শতাংশহে অসমীয়া কয় বা লিখে, বাকী সকলোৱে নিজৰ নিজৰ ভাষা কয় আৰু নিজৰ ভাষা অনুষ্ঠান গঢ়ি তুলিছে, নিজৰ কৃষ্টি সংস্কৃতি বজাই ৰাখিছে। সমিতিয়ে পৰামৰ্শ দিব লাগিছিল যে ব্ৰিটিছে নিজৰ স্বাৰ্থত অসমলৈ আনি থৈ যোৱা সম্প্ৰদায়বোৰক খিলঞ্জীয়া তথা অসমীয়া সমাজে মহান মানৱতা আৰু উদাৰতাৰে ভাৰতীয় নাগৰিক ৰূপে স্বীকৃতি দি মৰ্যাদা দিছে আৰু সেইসকলে ভাৰতীয় নাগৰিক হিচাপে পূৰ্ণ অধিকাৰ লাভ কৰি আছে। উক্ত সম্প্ৰদায়বোৰক শুদ্ধকৈ অসমীয়া ভাষা ক'বলৈ আৰু লিখিবলৈহে পৰামৰ্শ দিব লাগিছিল। লগতে বসবাস কৰি থকা অঞ্চলৰ সমীপৰ জনজাতীয় লোকৰ ভাষা শিকাটো বাধ্যতামূলক বুলি ক'ব লাগিছিল। তেতিয়াহে ভৱিষ্যতে অসমত খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ সৈতে এই ভাৰতীয় নাগৰিকৰ বিভিন্ন সম্প্ৰদায়বোৰৰ কোনো সংঘাত বা সংঘৰ্ষ হোৱাৰ অৱকাশ নাথাকিলহেঁতেন। 1951 চনৰ পিছত কোনো বিদেশী অসমত থাকিব নোৱাৰিব বুলিহে পৰামৰ্শ দিব লাগিছিল। সভাত সদূৰ অসম আহোম সভাৰ সভাপতি শশাংক নেওগ, অসম মৰাণ সভাৰ সভাপতি ৰাজীৱ বৰা, সদূৰ অসম মত সন্মিলনৰ সাধাৰণ সম্পাদক কিৰণ ৰাজখোৱা, মহাসংঘৰ সভাপতি শান্তনু দাস বৰাজোৱাল আৰু মই কাৰ্যকৰী সভাপতি মতিউৰ ৰহমান উপস্থিত আছিলো। আশা ৰাখিছো যে অসমৰ খিলঞ্জীয়া জনগণে আখৰে আখৰে এই কথা আৰু এই নীতিমতেই আগন্তুক দিনত ভৱিষ্যত এখন সুন্দৰ অসম গঢ়াৰ কাৰণে আগবাঢ়ি যাব।